ইমান দেৰি কৰিছে অহা নাই? ফোন কৰিলোৱে আহিব পাৰে, আজি কিমান দেৰি মই উঠি দিম নহয় ইয়াত অকলে অকলে, খঙে উঠিছে আৰু। ববিও আহি পোৱাহি নাই, ৰুটুটুলি আহি পোৱাহি নাই, নয়নহাতিও আহি পোৱাহি নাই, কি যে কৰোঁ নহয়, কেলে যে সোনকালে আহিলো নহয় মই। কিবোৰ কৰি আছে অকলে অকলে, আৰু তুলতুলি আৰু ববি ক'ত গ'ল, অহা নাই যে, নে তোক আজি অকলে সিহঁতি এৰি দিলে? হ'ব হ'ব, ইমান হাঁহি থাকিব নালাগে, আজি মই সোনকালে পাপাই থৈ গ'লি, সেইকাৰণে সোনকালে আহি পালোহি আকৌ, সিহঁতি আহিব নহয়। পিছে তোৰ কচোন খবৰ খাতিবোৰ কেনেকুৱা, ভালে আছেতো? সিদ্ধাৰ্থৰ লগত কথা চথা পাতিছে নাই ভালকে? ৰচোন ৰ, তই যে ক'লি সিদ্ধাৰ্থৰ কথা, এই সিদ্ধাৰ্থৰ কথা ক'ৰ পৰা আহিল আকৌ? মই তাৰ লগত কথা পাতোঁ বা নাপাতোঁ, মোৰ খবৰ ভাল হওক বা বেয়া হওক, তহঁতে জানিবলৈ দৰকাৰ নাই নহয়। কিয় হিংসা লাগিছে নেকি মই সিহঁতৰ লগত কথা পাতোঁ যে, নে ববি চাপৰ্টৰ আছ তহঁতি? কিয় মই সিদ্ধাৰ্থৰ কথা তোক সুধিলোঁ কাৰণে তোৰ গাত লাগিলে নেকি? শুন, মানুহৰ গাত তেতিয়াই কথা লাগে যেতিয়া সি কিবা ভুল কৰে, আৰু মই বহুদিনৰ পৰা লক্ষ্য কৰিছোঁ সিদ্ধাৰ্থৰ পিছে পিছে ঘূৰি ফুৰ তই। তইচোন জানই ববি যে সিদ্ধাৰ্থ কিমান ভাল পায়, তাৰ পিছতো তই মাজে মাজে ঘূৰি ফুৰ, এইবোৰ কৰিবলৈ তোৰ অকণমান লাজ নালাগে নেকি কাবেৰী? কি যে আৰু দেই, আমি যে এনেকুৱা নহয় আৰু তোৰ নিচিনা। ঐ তই কাবেৰী জনাই কেলৈ কৈছ? কাবেৰী মোৰ বেষ্ট ফ্ৰেণ্ড হয়, তেনে কথা নক'বি মোৰ ওচৰত। আৰু কাবেৰীনো কি ভুল কৰিলে? কোনোবা ফ্ৰেণ্ডৰ লগত যদি কথা পাতিলে বেয়া হয় তেনে মানুহতো কাৰো লগত কথা নাপাতিব, আৰু ববিয়েহে সিদ্ধাৰ্থক ভাল পায়, সিদ্ধাৰ্থ ববি থৈ ভাল পায়। কথা যে কওঁ আৰু তহঁতি, নেক্সট টাইম তেনে নক'বি দেই, মোৰ খং উঠি যায়। ববিও মোৰ বেষ্ট ফ্ৰেণ্ড হয় জান, কাবেৰী কোৱাৰ কাৰণে তোৰ যেনেকৈ বেয়া লাগিছে, ববিক কাবেৰীয়ে বহুত বেয়াকৈ কয় তেতিয়া মোৰো বেয়া লাগে। আৰু মই কোৱা নাই যে ফ্ৰেণ্ডৰ লগত কথা পাতিলে বেয়া হয়, কিন্তু কাবেৰী হিদাৰ্থৰ যেনেকৈ থাকে নহয় ফ্ৰেণ্ড বুলি ক'বই নোৱাৰি, তোৰতো ভালকৈ জানো ন ববি হিদাৰ্থ কিমান ভাল পায়, তাৰ মাজতো যদি তেনেকৈ আৰু কৰে কোনোবাই ভাল লাগে নেকি, আৰু সিহঁতৰ মাজত বেলেগ কোনোবা আহিলেতো সবৰে খং উঠিব ন। ববি তই কিন্তু বেছি কথা কৈছ দেই, মই কিন্তু সদায় সহ্য নকৰোঁ আকৌ, কৈ দিছোঁ। আৰু শুন, ববিয়েতো সিদ্ধাৰ্থক লৈ ইনেই সপোন দেখি আছে, সিদ্ধাৰ্থ তাইক কেঁচু কৰিও ঘূৰি নাচায়, বুজি পালি নহয়? হ'ব দে, ঘূৰি চাবলৈনো তই মাজতে খাৰা হৈ আছেচোন, কেনেকৈনো চাব পাৰিব আকৌ, আৰু তোৰহে লাজ নালাগে আকৌ লোকৰ মাজত সোমাবলৈ। কাবেৰীয়ে ক'ত লোকৰ মাজত সোমাইছে হা? ববিয়েহে সিহঁতৰ মাজত সোমাবলৈ চেষ্টা কৰি আছে, ববি জানেইচোন সিদ্ধাৰ্থ যে ববি একদম দেখিব নোৱাৰে বুলি, তাৰপিছতো ববিয়ে লাগি থাকে। তই কাবেৰীয়েনো তাহাঁতৰ মাজত সোমোৱা কেনেকুৱা হ'ল আকৌ, ববিয়েহে আহিছে সিহঁতৰ মাজত সোমাবলৈ, কথা নক'বি দেই জাহ্নৱী, কৈ দিছোঁ। ছানিয়া বল বল, এই গৰুবোৰ লাগি থাকি লাভ নাই, ইহঁতৰ লগত কথা পতাতকৈতো নপতাই ভাল আৰু। অঁ যা যা, আমাৰ লগত কথা নাপাতিলে হ'ব, এনেও আমি মৰি থকা নাই নহয় তোৰ লগত কথা পাতিবৰ কাৰণে, নিজকে যে কি বুলি ভাবে নহয়। জাহ্নৱী ইমান খং কৰি কাক বকি আছোঁ, অকলে অকলে তাকো, কিবা হ'ল নেকি কচোন ক? নক'বি আৰু, ৰাতি পাৰি পাই মোৰো গৰম হৈছেহি, কাবেৰী আৰু ছানিয়াজনী আকৌ দেখিবলৈ মন নাযায় মোৰ, যেনেকুৱাখন কৰি থাকে নহয়, ঢেৰ লাগিলে কিবা কিবি। তয়ো যে আৰু জাহ্নৱী, কাবেৰীক জানইচোন, তাৰপিছত যে তাইৰ লগত লাগি থাক, বাদ দে না, আমাৰনো কি আহি যায় কচোন। ঠিক আছে মা, মই লৈ যাম বাৰু, হ'ব দিয়া, ঠিক আছে ৰাখিছোঁ এতিয়া মই। অঁ সিদ্ধাৰ্থ শুনাচোন, তুমি ইয়াত কি কৰি আছা ববি? সিদ্ধাৰ্থ মোৰ তোমাৰ লগত বৰ ইম্পৰ্টেণ্ট কথা এটা পাতিবলগীয়া আছিল, কালিও পাতিব বিচাৰিছিলোঁ কিন্তু তুমি নাপাতো বুলি ক'লা, তুমি মোক কিয় বেয়া পাইছা কোৱাচোন সিদ্ধাৰ্থ, মই কিবা ভুল কৰিলোঁ নেকি? মানে তুমি মোৰ লগত ডান্স নকৰাৰ কাৰণে মই বেয়া পোৱা নাই, কিন্তু তুমিহে মোক বেয়া পাই আছা, তোমাৰ কি হ'ল কোৱাচোন, যদি কিবা ভুল কৰিছোঁ তেন্তে খোলাখুলিকৈ কৈ দিয়া। ববি সঁচাকৈ কাবিৰ যিমান ভাল ছোৱালী নহয়, মই তোমাকো সিমান ভাল ছোৱালী বুলি ভাবিছিলোঁ, তোমাক মই ভবা নাছিলোঁ যে তুমি মোৰ বিষয়ে ইমান বেয়াকৈ কিয় কি ভাবিব পাৰা, আৰু তুমি ঠিকেই ভাবিছা, মই তোমাক বহুত বেয়া পাইছোঁ, বহুত মানে বহুত, কাৰণ মই তোমাক যি ভাবিছিলোঁ তুমি তেনেকুৱা নহয়। কিন্তু সিদ্ধাৰ্থ তুমি মোক ভুল বুজিছা, মই তোমাৰ বিষয়ে একো বেয়াকৈ কাকো কোৱাও নাই, আৰু তোমাৰ বিষয়ে এদিনো বেয়াকৈ ভবাও নাই মই, তোমাক কোনে এইবোৰ কৈছে কোৱাচোন কোৱা, সঁচাই সিদ্ধাৰ্থ মই তোমাৰ বিষয়ে কেতিয়াও বেয়াকৈ একো ভবা নাই মই, আৰু কাকো তোমাৰ বিষয়ে একো বেয়াকৈ কোৱাও নাই, তুমি বিশ্বাস কৰা মোক। প্লিজ ববি, মই আৰু একো কথাই শুনিব নিবিচাৰোঁ, আৰু মই শুনিছোঁ ন যে তুমি মোৰ বিষয়ে কিমান বেয়াকৈ ভাবা আৰু বেয়াকৈ কিমান কোৱা তুমি, তাৰপিছতো তুমি আৰু বিশ্বাস কৰা বুলি ক'লে মই তোমাক বিশ্বাস কৰিব পাৰিমনে? চৰি ববি, মই তোমাৰ লগত আৰু অলপো কথা পাতিব নিবিচাৰোঁ, তুমি যোৱা ইয়াৰ পৰা। সিদ্ধাৰ্থ ববি একো মিছা কথা কোৱা নাই, ববিয়ে সঁচা কথাই কৈছে, তাই তোমাৰ বিষয়ে এদিনো বেয়াকৈ ভবাও নাই, আৰু কাৰো আগত তোমাৰ বিষয়ে বেয়াকৈ কোৱাও নাই। জানিয়া তুমি কাবিৰ ক'ত, আজি দেখা নাই যে তাইক,
অহা নাই নেকি কলেজলৈ? সিদ্ধাৰ্থ, কাবিৰ কথা বাদ দিয়া। আচলতে মই তোমাক কথা এটা ক'বলৈ আহিছোঁ। ববীয়ে যিখিনি কথা কৈছে তোমাক সঁচাকৈ কৈছে। কাবিৰ মই বেষ্ট ফ্ৰেণ্ড হ'লেও কিছুমান কথা মই সহ্য নকৰোঁ। আচলতে কাবিৰ তোমাক সেইদিনাখনে যিবোৰ কথা কৈছিল সেই সকলোবোৰ মিছা আছিল। কাবিৰে বিচৰা নাছিল যে তুমি ববীৰ লগত ভালদৰে কথা পতা থাকাটো, সেইকাৰণে তাই সেইবোৰ কৰিছিল। আৰু কথাটো অৱশ্যে মই আজিহে গম পালোঁ, সেইকাৰণে মই ভাবিলোঁ তোমালোকৰ মাজত ভুল বুজাবুজি এনেই হৈ আছে, গতিকে মই সকলোবোৰ সঁচা কথা কৈয়ে দিওঁ। কি, কাবিৰে মোক যি কৈছিল চব মিছা আছিল? তুমি এইবোৰ কি কৈছা ছানিয়া? কাবিৰটো তোমাৰ বেষ্ট ফ্ৰেণ্ড হয়, তুমি এনেকৈ কাবিৰ বিষয়ে ক'বলৈ বেয়া লগা নাই তোমাৰ অলপো? কিয় মিছাকৈ কৈছা তুমি? মই জানো কাবিৰে মোক যি কৈছিল সেইবোৰ চব সঁচাই আছিল, তাই মিছা কথা কথা ক'ব নোৱাৰে, তাই মোৰ ভাল ফ্ৰেণ্ড হয়। সিদ্ধাৰ্থ, মই জানো কাবিৰ মোৰ বেষ্ট ফ্ৰেণ্ড হয় আৰু কাবিৰ তোমাৰ ভাল ফ্ৰেণ্ডে হয়। তোমাতকৈ ভালকৈ মই তাক চিনি পাওঁ আৰু তাই মোক এইবোৰ কথা নিজে কৈছে আজি, সেইকাৰণে মোৰো খং উঠিল। মইতো তাইক এনেকুৱা বুলি ভবাই নাছিলোঁ। মই ভাবিছিলোঁ যে ববী তোমাৰ আৰু কাবিৰ মাজত সোমাইছে, কিন্তু আচল কথাটো কাবিৰ পৰা আজিহে গম পালোঁ মই। শুনা সিদ্ধাৰ্থ, ববীৰ গাত কোনো দুখ নাই, তুমি তাইক এনেই বেয়া পাই আছা। ববী তোমাৰ বিষয়ে কেতিয়াও বেয়াকৈ ভাবিব নোৱাৰে আৰু কেতিয়াও ভবাও নাই। আৰু তুমি বিশ্বাস কৰা বা নকৰা সিদ্ধাৰ্থ, কিন্তু সঁচা কথা এইটোৱেই যে কাবিৰ তোমাক যি কৈছিল সেই সকলোবোৰ মিছাই আছিল। সিদ্ধাৰ্থ, ছানিয়ে যি কৈছে সকলোবোৰ মিছা কথা কৈছে তাই। তাই মোৰ বেষ্ট ফ্ৰেণ্ড হয় এনেকুৱা মোৰ লগত কৰিব পাৰে মই কেতিয়াও ভবা নাছিলোঁ। কাবিৰ প্লিজ, কিয় এনেকুৱা কৰিছ কচোন? ববীক তই কিয় দুখ দিছ এনে এনে? সিদ্ধাৰ্থ, ববীক এনেই এনে বেয়া পাই গৈছে, কিয় এনেকুৱা কৰিছ এইবোৰ? এইবোৰ কৰি কি পাবি ন? নকৰিবিনে এনেকুৱা? তই যে সেইবোৰ কথা মিছা কৈছিল কৈ দে সিদ্ধাৰ্থ এতিয়াই। সিদ্ধাৰ্থ, মই সঁচাই কৈছোঁ, মই তোমাক একো মিছা কথা কোৱা নাছিলোঁ আৰু আজিও কোৱা নাই। প্লিজ মোক বিশ্বাস কৰা, ছানিয়ে এনে এনে কৈ আছে। ছানিয়েক তো মই বেষ্ট ফ্ৰেণ্ড বুলি ভাবোঁ, ইফালে তাই মোৰ লগত অভিনয়হে কৰিছে বেষ্ট ফ্ৰেণ্ড হোৱা। হ'ব কাবেৰী, মনে মনে থাকা, মই আৰু একো শুনিব নিবিচাৰোঁ। কাবিৰ, মই তোমাক বহুত ভাল ফ্ৰেণ্ড বুলি ভাবিছিলোঁ, কিন্তু তুমি যে মোক ইমান ডাঙৰ মিছা কথা ক'ব পাৰা মই কেতিয়াও ভবা নাছিলোঁ। কিয় এনেকুৱা কৰিলা তুমি? ববীক মই এনেই ভুল বুজি আছিলোঁ, তাই আচলতে তেনেকুৱা একো কৰাই নাই। তুমি মোক সেইদিনা শুনি এনেই নে কথাবোৰ ক'লা? শুনা কাবিৰী, তোমাক মই আজি বহুত বেয়া পাইছোঁ আৰু হয়তো তোমাক এইটো কাৰণে মই কেতিয়াও ক্ষমা কৰিব নোৱাৰিম। তুমি মোৰ ওচৰলৈ নাহিবা, মই তোমাৰ লগত কথা পাতিবই নিবিচাৰোঁ। নহয় ভাল,